শিৱসাগৰত ৰাইজৰ দলৰ বৃহৎ যোগদান সমাৰোহ। শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ উপস্থিতিত 500+ লোকে যোগদান কৰে ৰাইজৰ দলত। দলটো শিৱসাগৰ সমষ্টিৰ সমিতি আৰু শিৱসাগৰ জিলা সমিতিৰ সহযোগত আৰু ৰাইজৰ দলৰ কেন্দ্ৰীয় সমিতিৰ প্ৰচেষ্টাত উক্ত যোগদান কাৰ্যসূচী অনুষ্ঠিত কৰা হয়। যোগদান কাৰ্যসূচীত ৰাইজৰ দলৰ সভাপতি অখিল গগৈ, দলটোৰ নেতা মনীন্দ্ৰ লাহন, ধৈৰ্য কোঁৱৰ, কবীন্দ্ৰ চেতিয়া ফুকন, বেদান্ত লস্কৰ উপস্থিত থাকে। শিৱসাগৰৰ বিভিন্ন ক্ষেত্ৰত জড়িত হৈ থকা প্ৰায় 500+ লোকে ৰাইজৰ দলত যোগদান কৰি আগন্তুক দিনত দলৰ স্থিতি আৰু অধিক শক্তিশালী কৰাত অৰিহণা যোগাব বুলি মত ব্যক্ত কৰে। যোগদান কাৰ্যসূচীত কংগ্ৰেছ দলৰ পৰা বহু কৰ্মীয়ে আনুষ্ঠানিকভাৱে ৰাইজৰ দলত যোগদান কৰা দেখিবলৈ পোৱা যায়। সাগৰত ৰাইজৰ দলৰ এটা বিশাল যোগদান কাৰ্যসূচী আৰম্ভ হ'ল, য'ত 500+ অধিক কংগ্ৰেছ আৰু বিজেপিৰ কৰ্মীয়ে আৰু নেতাই আজি আমাৰ দলটোত যোগদান কৰিলে। কংগ্ৰেছ দলৰ ব্লক কংগ্ৰেছৰ মূল নেতৃবৰ্গ, বিভিন্ন মণ্ডল কংগ্ৰেছৰ নেতৃবৰ্গ, কেইবাজনো ৱাৰ্ড মেম্বাৰ আৰু কেইবাজনো পঞ্চায়তৰ প্ৰাক্তন সভাপতিয়ে ইতিমধ্যে আজিৰ দিনটোত আমাৰ দলটোত যোগদান কৰিলে। আজিৰ দিনটো অসমৰ ৰাজনীতিৰ কাৰণে এটা অত্যন্ত গুৰুত্বপূৰ্ণ দিনৰূপে বিবেচিত হ'ব, কিয়নো সাম্প্ৰদায়িক, ফেচিবাদী, স্বৈৰতান্ত্ৰিক আৰু অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰি অসমক ধ্বংস কৰিব খোজা, অসমলৈ বিদেশী আনি অসমক নিষেধ কৰিব খোজা বিজেপি দলৰ একমাত্ৰ বিকল্পৰূপে আজি শিৱসাগৰৰ বেছিভাগ কংগ্ৰেছ কৰ্মী আৰু বিজেপিৰ অনেক কৰ্মীয়ে আজি আমাৰ দলত যোগদান কৰি কংগ্ৰেছ নহয়, AIDF নহয়, CPI CPM নহয়, আম আদমি পাৰ্টি নহয় বা অন্য কোনো ৰাজনৈতিক দল নহয়, কেৱল ৰাইজৰ দলেহে যে অসমত বিজেপিৰ প্ৰকৃত বিকল্প হোৱাৰ শক্তি আছে, সম্ভাৱনা আছে, তাকে আজি স্পষ্টভাৱে কৈ গ'ল। গতিকে আজি ৰাইজৰ দলৰ কাৰণেও এটা ঐতিহাসিক দিন, সমগ্ৰ অসমৰ ৰাজনীতিৰ কাৰণেও এটা অত্যন্ত গুৰুত্বপূৰ্ণ দিন। অসমৰ ইতিহাসত চাগে এনেকৈ এটা শাসক দল থকাৰ পাছতো এটা বিৰোধী দলত এনেকৈ মাছ জইনিং, ইমান বিশাল পৰিমাণৰ গণ যোগদান কাৰ্যসূচী কেতিয়াও হোৱা নাছিলে। গতিকে এনেকুৱা যোগদান কাৰ্যসূচী আজি অনুষ্ঠিত কৰিবলৈ পাই আমি ৰাইজৰ দল সুখী হৈছোঁ। আমি সকলো নতুন সদস্যক যিসকলে আজি যোগদান কৰিলে তেখেতসকলক অভিনন্দন জনাইছোঁ, তেখেতসকলক অভিবাদন জনাইছোঁ, আমাৰ দললৈ আন্তৰিকভাৱে তেখেতসকলক শুভেচ্ছা জনাইছোঁ আৰু একেলগতে সমান উৎসাহেৰে সৈতে আমি সকলোৱে কাম কৰিম বুলি আজি ঘোষণা কৰিছোঁ। অসমৰ মানুহ বানপানীত কবকাই আছে, সেই সময়ত বিজেপিৰ কেন্দ্ৰীয় চৰকাৰখনে আমাৰ কাৰণে সামান্যতম সাহাৰ্য দিয়া নাই, NDRFৰ এটাও টকা দিয়া নাই, SDRFৰ টকা দিয়া নাই, এটাও পেকেজো ঘোষণা কৰা নাই, অসমৰ কাৰণে কোনো কাম কৰা নাই। ৰাজ্য চৰকাৰখনেও বানপীড়িত ৰাইজক উদ্ধাৰ কৰিব পৰা নাই, বানপানীৰ পৰা ৰক্ষা কৰিব পৰা নাই আৰু বানপীড়িত ৰাইজক সাহাৰ্যও বিতৰণ কৰিব পৰা নাই। সেই সময়ত বিজেপিয়ে আমাৰ ইয়াত এখন নাটক তৰিছেহি যে মহাৰাষ্ট্ৰৰ বিভিন্ন শিৱসেনা আৰু অন্যান্য দলৰ কিছুমান MLAক কিনা বেচাৰ ৰাজনীতিৰে অবিকেন্দ্ৰ কৰি পেলাইছে অসম। গুৱাহাটীত সেই বিক্ৰী যোৱা ঘোঁৰাবিলাকক বান্ধি ৰখা হৈছে। গতিকে আমি বিজেপি দলৰ এনেকুৱা ঘৃণনীয় ৰাজনীতিক আমি ঘৃণাৰে উপচাই পেলাইছোঁ, আমি নিন্দা কৰিছোঁ, আমি গৰিহণা দিছোঁ আৰু যিসকল মহাৰাষ্ট্ৰৰ বিধায়ক আমাৰ ইয়াত আশ্ৰয় লৈ আছে তেওঁলোকক অচিৰেই অসম ত্যাগ কৰিবৰ কাৰণে সকিয়নি দিছোঁ। অচিৰেই তেওঁলোকে অসমৰ গুৱাহাটীৰ পৰা তেওঁলোক ইয়াৰ পৰা ত্যাগ কৰক, নহ'লে ৰাইজৰ দলে তেওঁলোকক খেদি দিবলৈ বাধ্য হ'ব। যি সময়ত অসমৰ মানুহ বানপানীত কপকাই আছোঁ, সেই সময়ত ইয়াত মগজু বিক্ৰী কৰা, ঘোঁৰা বিক্ৰী কৰা ৰাজনীতি নকৰিব। আমি বিজেপিক সকিয়াই দিছোঁ, কেন্দ্ৰীয় চৰকাৰক সকিয়াই দিছোঁ, তেওঁলোকৰ লেতেৰা ৰাজনীতি বন্ধ কৰক, নহ'লে অচিৰেই অসমৰ মানুহে বিজেপিৰ বিৰুদ্ধে জঁপিয়াই পৰিব। ধন্যবাদ। শিৱসাগৰৰ পৰা ফাৰহান লস্কৰৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।